हेलो फ्रेंड्स मई दिलदार और अपना चाय आज नागहारी एंटारटेनमेंट आज यू भिडियो कथ पातीम यूट्यूबारों विषय यूट्यूबारक एक कन्ट्रोवर्सी आज भिडिओ यूट्यूबार एक कन्ट्रोवर्सीक मैं किसान कथ कबले चेस्ा करम जीवन शुनार पद किसान यूट्यूबारर और किसुसंख्यक लोकर एकदम बैंड बजि जा बेसि देरी नक बोलो हे सकल लोकक बैंड बजाव आज भिडिओ आरम्भ करूँ जो किसुदर पर मैं यूट्यूब एक्टिव ना सोशल मीडिया इन बेस एक्टिव ना भिडिओ बन ना क्या सोशल मीडिया सैडत क्या पोस्ट दी अच्छा यूट्यूब खुलिल भाविल क्या भल कन्टेन्ट चाओ और तार पद किसान भिडिओ देखा पाल किसान यूट्यूबारे किसुधरण भिडिओ आपलोड कर किसान यूट्यूबारे किसुसंख्यक भिडिओ आपलोड कर जीवर चार पद मैं भाविल यूट्यूबार बिलाक सकुले एकेलगे आसे हांतित आसे किन्तु तार माजत किसुसंख्यक यूट्यूबारर माजत काजिया होय आसे आरु गोटे अखमर यूट्यूबार हकलर एक प्रकार बदनाम बा मानुबिलाके कबोल आरम्भ करिसे जे अखमर यूट्यूबार हकले काजिया करि आसे आजिर ए भिडिओटुत ए काजिया सम्बन्धे किसुसंख्यक कथा बा किसुबिलाक कथा आपनलोगक कबोले चेष्टा करिम मैं प्रथम अवस्था जेतिया एटा भिडिओ चालु जे यूट्यूबारर माजत काजिया होइसे तेतिया भाबिलु जे कार भूल बा कार दोष বা কোন হুদ্দ তেনেকুৱা ধৰণৰ কিবা এটা ভিডিঅ' বনাম বা এটা অপিনিয়ন দিম কিন্তু তাৰ পিছত যেতিয়া চালো কাজিয়াটো এজন দুজন মানুহৰ মাজত নহয় প্ৰথম ভিডিঅ'টো বা প্ৰথম অৱস্থাত মই ভাবিছিলো যে আসামৰ ডেকা আৰু বিকাশ আমিনীৰ লগত এটা কাজিয়া হৈছে মই ভাবিছিলো সিহঁত দুজনৰ মাজত কিবা কাজিয়া হৈছে সেইখিনি চাওঁ নাই কাজিয়াটো কাক লৈ হৈছে ডিম্পু বৰুৱাক লৈ হৈছে এইফালে আকৌ বেলেগ বেলেগ ইউটিউবাৰৰ লগত কাজিয়া বিকাশ আমিনীৰ লগত বেলেগৰ লগত আসামৰ ডেকাৰ লগত বেলেগৰ লগত বা আমুক তামুক মানে টিকটক আৰু ইউটিউবাৰ সকলোবোৰ একেলগে কিবা যেন খিচিৰি হৈ আছে আৰু তাৰ পিছত ভাবিলোঁ যে এইবিলাকক লৈ ভিডিঅ' বনোৱাটো টোটেলি ফটোৱামি হ'ব যদি এটা কণ্টেণ্টক লৈ বা এজন এজন মানুহৰ লগত মানে দুজন মানুহৰ লগত যদি কিবা বিষয়ত কাজিয়া হল হয় তেতিয়াহ'লে সেই বিষয়ত মাত মাতি লয় বা সেই বিষয়ত কাৰ ভুল বা কোনজন শুদ্ধ সেই বিষয়ে মাত মাতি লয় কিন্তু কাজিয়াটো হৈছে এক প্ৰকাৰৰ খিচৰি মানে ডিম্পু বৰুৱাক লৈ কাজিয়া হৈছে বিকাশ আমিন আৰু আসামৰ ডেকাৰ লগত এই ক্ষেত্ৰত ডিম্পু বৰুৱাই একোৱে কোৱা নাই একোৱে মাত মাতা নাই কিন্তু কাজিয়াটো হৈ আছে ডিম্পু বৰুৱাক লৈ কাৰ মাজত আসামৰ ডেকা আৰু বিকাশ আমিনৰ লগত মানে চাওক মই কেইটামান কথা কওঁ বা দুটামান কথা কওঁ আপোনালোকে কথা দুটা ভালকৈ মন কৰিব দুজন ইউটিউবাৰৰ মাজত কাজিয়া হৈছে এজনে আনজনৰ ওপৰত ভিডিঅ' বনাইছে আনজনে এজনৰ ওপৰত ভিডিঅ' বনাইছে মানে দুয়োজনে ইজনৰ ওপৰত ভিডিঅ' বনাই আছে বনোৱাৰ পিছত কি হ'ল দুয়োজনৰে ভিউজ আহি আছে ছাবস্ক্ৰাইবাৰ আহি আছে কাৰণ সকলোৱে তেওঁলোকৰ চেনেলবিলাক চাই আছে আৰু তাৰ পিছতে কিছুমানে আকৌ এইবিলাকক লৈ মতামত দি আছে নিজে বহুত ভাল নিজে আমুক কৰিছে তামুক কৰিছে এনেকুৱা ধৰণৰ কথাবিলাক কৈ আছে যিবিলাকে আগত বহুত কিবা কিবি কথা কৈ থৈছে ইচ্ছা কৰিলে সেইবিলাক উলিয়াই দিব পাৰোঁ কিন্তু নকওঁ তেওঁলোকে তেনেকুৱা ধৰণৰ ভিডিঅ' বনাইছে আৰু আমি বৰ আছোঁ আমি বৰ আকৌ ভিডিঅ' বনাইছোঁ মানে সকলোৱে মিলি সেই আণ্টিজনীৰ কথা মনত পৰে যে ছাৰে মিলকে হমকো পাগল বনা ৰে মাদাৰ চোতকে বচ্চে মই এইটো নকওঁ যে তোমালোকে কাজিয়া নকৰিবা বা কণ্ট্ৰভাৰ্চি নকৰিবা সকলোবোৰ মোৰ ফ্ৰেণ্ড তোমালোকে কাজিয়া নকৰিবা সকলোবোৰ মিলি থাকিব লাগে এনেকুৱা ধৰণৰ কথা কোৱাৰ প্ৰয়োজনে নাই কাৰণ সকলোৱে নিজৰ নিজৰ মত আছে বা নিজৰ নিজৰ বিবেক আছে নিজৰ নিজৰ বিবেকেৰে যিখিনি কথা কয় সেইখিনি কামেই কৰক কিন্তু এটা কথা এইখিনিতে ক'বই লাগিব আৰু সেইটো কথা কমেই যে ইউটিউবাৰবিলাকক কিছুসংখ্যক মানুহে আইডল বুলি মানে বহুত মানুহ আছে বহুত ল'ৰা ছোৱালী আছে যে ইউটিউবাৰবিলাক বহুত ছাকচেছ হৈছে লাগিলে বেলেগৰ বস্তু মাৰি খাইছে কথা নাই কিন্তু ছাকচেছ হৈছে তেনেকুৱা ধৰণে দেখায় আৰু তেওঁলোকক কিছুসংখ্যক ল'ৰা ছোৱালীয়ে উঠি অহা প্ৰজন্মই আইডল বুলি ভাবে কিন্তু এই আইডলসকলে যেতিয়া ফটোৱামি কৰে এনেকুৱা ধৰণৰ কাজিয়া কৰে তাৰ পিছত মানে সেই ল'ৰা ছোৱালীবিলাকে কি শিক্ষা পাব বা বহুতে এনেকুৱা ধৰণে সুধিব যে দিলদাৰ দা আপুনিওতো এইবিলাক কথা ইগনোৰ কৰিব পাৰে নহয় ইগনোৰ কিয় কৰিম সকলোৱে কণ্টেণ্ট বিচাৰি আছে ভিউজ লাগে ছাবস্ক্ৰাইবাৰ লাগে মোৰো লাগে ছিৰিয়াছলি মোৰো লাগে কিন্তু এইবিলাক বিষয়ত মাত মাতিব লাগে বহুতে এনেকুৱা ধৰণে ক'ব বিচাৰে যে এইবিলাক বিষয়ৰ ওপৰত মই মাত মাতিব নিবিচাৰোঁ কিন্তু আমুকৰ কাৰণে তামুকৰ কাৰণে মাত মাতিব বিচাৰোঁ তেওঁলোকক ক'ব যে তোমালোকে এই ভিডিঅ'ৰ পৰা আৰ্ণিং বন্ধ কৰি থবা নথয় কাৰণ তেওঁলোকৰ ছাবস্ক্ৰাইবাৰ লাগে ভিউজ লাগে পইচা লাগে এইটোৱে মেইন কাৰণ আৰু এই উদ্দেশ্যটো আগত ৰাখিয়ে তেওঁলোকে কি কৰিছে এনেকুৱা ধৰণৰ কাজিয়া কৰিছে দুজন ইউটিউবাৰৰ বা যিকোনো দুজন ইউটিউবাৰৰ মাজত কাজিয়া হ'লে আপোনালোকে নাভাবিব যে তেওঁলোকৰ লগত কণ্টেক্ট নাথাকে বা তেওঁলোকৰ ইজনৰ সিজনৰ নাম্বাৰ নাই কিবা এটা সৰু বিষয়ত কিবা কাজিয়া হৈছে বা মই এটা ভিডিঅ' বনাই দিলোঁ বা কোনোবা এজনে ভিডিঅ' এটা বনাইছে ভিডিঅ'টোত কিবা ভুল হ'ব পাৰে আনজন ইউটিউবাৰে সেই কথাটো মোক ফোন কৰি বা কিবা কণ্টেক্ট কৰি মোক ক'ব পাৰে যে দিলদাৰ তোমাৰ এনেকুৱা ধৰণে ভিডিঅ' বনাব নালাগিছিল তোমাৰ এইটো ভুল হৈছে কথাখিনি তাতে শেষ হয় কিন্তু নহয় আনজনে আকৌ ভিডিঅ' বনাব সেই ভিডিঅ'টোৰ আকৌ এও ৰিপ্লাই দিব
আকো হি রিপ্লাই দিব আকো বেলেগ কোনোবা ভিডিও মানে এনেকুৱা ধৰণে বনাই মানুহবিলাকক টোটেলি মক্কেল বনাবলৈ চেষ্টা কৰা হৈছে সকলোবোৰ ইউটিউবাৰ যিসকল ইউটিউবাৰ এনেকুৱা ধৰণৰ কাজিয়া কৰাত ব্যস্ত থাকে বা যিবিলাক অযথা কথা যিবিলাক কথাত কাজিয়া কৰিব নালাগে তেনেকুৱা ধৰণৰ বিষয়বিলাকত এটা দুটা নহয় বহুতকেইটা ভিডিঅ' বনাই যি এক পৰ্যায়ক্ৰমে এক ধৰণৰ ছিৰিজ ষ্টাৰ্ট কৰি দিছে এইবিলাকক টোটেলি এক প্ৰকাৰৰ মক্কেলামী বুলিয়ে কওঁ মোৰ কথাবিলাক হজম নহ'ব জানো বেয়া লাগিব কাৰণ বেয়া লাগিব বা তেনেকুৱা ধৰণৰ কথা তেনেকুৱা ধৰণৰ কথাবিলাকে কৈছোঁ যে বেয়া লাগিব কিন্তু কথাবোৰ অলপমান ভাবিবচোন যে এনেকুৱা ধৰণে ভিডিঅ' বনাই কি বুজাব বিচাৰিছে শেষত জাষ্ট এটা কথাই ক'ব বিচাৰিম যে এই ইউটিউবাৰবিলাকে বা সকলোবোৰ ইউটিউবাৰ এনেকুৱা বিষয়ৰ ওপৰত ভিডিঅ' বনাই থাকিব এইবিলাক তেতিয়াই বন্ধ হ'ব যেতিয়া ৰাইজে বা মানুহবিলাকে এইবিলাক ইগনোৰ কৰা শিকিব কোনোবাই এনেকুৱা ধৰণৰ এনেকুৱা ফটুৱা বিষয়বিলাকৰ ওপৰত যদি ভিডিঅ' বনায় বা এনেকুৱা ধৰণৰ কাজিয়া কৰে তেতিয়াহ'লে মই কৈ দিছোঁ চিধা আপোনালোকে যাওক আৰু কমেণ্টত বেয়া বেয়া গালি দিয়ক আৰু কৈ দিয়ক যে তোমালোকে ফটো আমি বন্ধ কৰা আপোনালোকে ভিডিঅ' চোৱা বন্ধ কৰি দিয়ক তেতিয়া নিশ্চয় গুচি যাব কাৰণ ভিডিঅ' বনালে মানে এনেকুৱা ধৰণৰ এটা ভিডিঅ' বনালে যদি বহুত ভিউজ আহে ছাবস্ক্ৰাইবাৰ আহে তেতিয়াহ'লে অভিয়াছলি বনাব নাই বনাবই মোৰ এই ভিডিঅ'টো কাৰোবাৰ হজম নহ'ব পাৰে কিন্তু যিসকলে কথাবিলাক বুজি পাইছে বা মোৰ কথাবিলাক বুজি পাইছে তেওঁলোকে প্লিজ ভিডিঅ'টো লাইক কৰক আৰু কমেণ্টত জনাওক আপোনালোকে কি ভাবিছে কথাবোৰ কমেণ্টত লিখিবলৈ একদমেই নাপাহৰিব আৰু ভিডিঅ'টো সকলোলৈ শ্বেয়াৰ কৰি দিয়ক সকলোবোৰ ইউটিউবাৰৰ চকুত পৰিব লাগে যিসকলে এই ক্ষেত্ৰত আগবাঢ়িছে বা এনেকুৱা ধৰণৰ মাত মাতি আছে তেওঁলোকৰো এই ভিডিঅ'টো চকুত পৰিব লাগে আৰু যদি এতিয়ালৈকে আপুনি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে প্লিজ প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক 1,00,000ৰ দেওনাটো আমাৰো পাব লাগে চিলভাৰ প্লে বাটন আমাৰো লাগে আজিলৈকে আহিছোঁ টিল দেন টাটা